Hello everyone, Sunil. Today I'm back at my show Know with Naina, and today we have with us Dr. Jibishmita Saikia. So this is the homemaker series which we'll be having today. So we'll be trying to add Jibishmita ma'am. Okay, till then we add her. Jodi apnalokor kiba questions ase teor karone, you can put them in the comment box. Jibishmita Ba, if you're looking the live, please send the hi or something so that I can add you up. Okay. Jibishmita ma'am, live with us. Hello, ma'am. Hi. কি খবর? ভাল ভাল তোমার? ভাল ভাল. So, first of all, welcome to my show, Know with Naina. Thank you so much. সকলো ভিউয়ার্সৰ লগত চিনাকি কৰাই দিও. ডক্টৰ জিবিশমিতা সাইকিয়া, মিসেস হয় দেখাতো নালাগে বাট Okay, so Dazzle Mrs. India World 2018, aro logote bahut keta title Mrs. Universe Ambassador 2019, aro logote bahut kini. Kori kami hekini janim. By the way, lockdown kene gos toliye se tumar? Lockdown mur nijoke time dibo parisu. Agote jehetu alop busy asilu, schedule kini alop man busy thaka hoy. Kintu itia alop nijoke time disu, family time dibo parisu. Okay. কিন্তু মোৰ নিজকে যি টাইম দিব পাৰিছো মানে অলপ একো ইমান চেঞ্জ অহা নাই বিকজ হাজবেণ্ড যিহেতু এনি টাইম ডিউটিত থাকে চ' মোৰ কাৰণে একে ৰুটিন একে চলিছে ৰাতিপুৱা ব্ৰেকফাষ্ট বনাই দিয়া হেৰি কৰা তেখেত ঘৰত মানে কমেই থাকে প্ৰায় নাথাকেই ত' ৰাতি আহে চ' মোৰ নিজৰ কাৰণে মই টাইম দিছো গাৰ্ডেনিং কৰিছো যোনটো মোৰ হবি হয় সেইবিলাক কৰি আছো আৰু Okay, so tumar namar pak Dr. Jibishmita Saikia, right? So from doctorate to modeling, keneke mane? Keneke hol mane, mur ichha asile re, mur modeling kora, acting kora, mane agote schoolot drama korisilu, agote drama sama korisilu, tar pisot dance korisilu, dance koriyo bhal pao. Kintu mane ki hoy, mur main aim tu mane heri asile, doctor huai asile. মই সৰুৰ পৰা ডক্টৰ হবই বিচাৰিছিলো মোক যেহেতু মোৰ দেউতাও ডক্টৰ হয় চ' দেউতাই মানে খুব কৈছিলে আৰু হ'ব লাগে হ'ব আৰু পঢ়া ভালকে পঢ়া ত' সেই এটা প্ৰেচাৰ এটা আছিলে মানে যে মেডিকেল পঢ়িব লাগে চ' তেতিয়া মই এইবিলাক মডেলিঙৰ কথা যেতিয়া ছোৱালী অৱস্থা আছিলে তেতিয়া সেই মডেলিং কথা ভবা নাছিলো চ' মেডিকেল এণ্ট্ৰেঞ্চ দিলো পালো পাই মেলি তোমাৰ ক্লিয়াৰ মানে যেতিয়া শেষ হ'ল মেডিকেল শেষ হ'ল সেয়া শেষ হোৱাৰ পিছতে মোৰ ইমিডিয়েটলি মোৰ বিয়া হলেই তেখেত মানে মোৰ হাজবেণ্ড ছিনিয়ৰ আছিলে মোতকে ত' পচন্দ কৰা হৈছিলে আৰু পচন্দ কৰিছিলে লাভ মেৰেজে হৈছে কিন্তু মোৰ মোতকে ছিনিয়ৰ মানে কেনেকুৱা মই মেডিকেল সোমাইছো তেখেত অলৰেডি ওলাই গ'ল চ' আমি মেডিকেলত লগ পোৱা নাই জি এম চিত লগ পোৱা নাই আমি এই বাহিৰত পাৰ্টি এটাত লগ পাইছিলো তেনেকে আমাৰ হ'ল হোৱাৰ পিছত মোৰ ডিচেম্বৰত আমাৰ যোনটো ৰুৰেল পষ্টিং হয় মানে মেডিকেলৰ কম্পালচৰি ৰুৰেল পষ্টিং এটা টি এম চি এইচত তাতে হৈছিলে ত' মোৰ ডিচেম্বৰত পষ্টিং শেষ হৈছে মোৰ মাৰ্চত বিয়া ত' ইমিডিয়েটলি মানে মোৰ বিয়া হৈ গৈছে তাৰপিছত তিনিমাহত মানে প্ৰিপেৰেশ্যন কৰিছো আৰু বিয়াৰ কৰি বিয়া হ'ল হোৱাৰ পিছত মোৰ যিহেতু মোৰ ইচ্ছা আছিলে মই ফটো চটো উঠি খুব ভাল পাওঁ ফটো উঠো নিজকে আইনাত চাই চাই অকলে অকলে মানে গান মিউজিক লগাই নাচি থাকো সেইবিলাক খুব কৰিছিলো তাৰপিছত মোৰ এখেতৰ মোৰ হাজবেণ্ডৰ যোন মানে ডাঙৰ মাহীয়েক তো মাহীয়েকে ক'লে তাৰমানে মোৰ হেৰি অনন্যা দত্তা যে তাই মোৰ হেৰি হয় মানে চিষ্টাৰ ইন ল হয়
তো তাইর মাক মানে মাহিয়ে মানে কলে যে তুমি কিয় ট্রাই নকৰা কিয় মডেলিংত এটা কনটেস্ট হৈ আছে তাৰপিছত মই ভাবিলো পাৰিম নে কৰিবলে মানে ইমান আৰু মানে ইমান কনফিডেন্স তো নাছিলে হ্যাঁ একদম কনফিডেন্স নাছিলে যে মই নাই মই কিটো ভাবা নাই যে মই পাৰিম জানো কৰিবলে তো মাহিয়ে কৈছে একো নহয় ট্রাই কৰা আৰু সেই দিনাখন যোনদিনাখন মই ৰেজিষ্টাৰ কৰিছো সেইদিনাখন লাষ্ট ডে আছিলে দুনিয়াৰ সবে সাবটাইটেল পাইছে মই একো নাই পোৱা মানে অলপ মনটো বেয়া লাগিছে দিয়াচোন ফাৰ্ষ্ট এটা কনটেষ্ট কৰিছো তাতে মই একো পোৱা নাই তাৰপিছত মনটো বেয়া লাগিলে তাৰপিছত হাজবেণ্ড মোৰ বহুত সাপোৰ্টিভ হয় আৰু মোৰ ইন লজো সাপোৰ্টিভ মোৰ নিজৰ মা দেউতাও বহুত সাপোৰ্টিভ তো মোৰ হাজবেণ্ডে কলে একো নহয় এনেকুৱাতো হৈয়ে থাকে আৰু এটা কৰা আৰু এটা ট্ৰাই কৰা তাৰপিছত আৰু এটা মই কৰিলো নৰ্থ ইষ্ট তাতে আকৌ উইনাৰ হলো সেইটো হৈ পেলাই মোৰ মিছেছ নৰ্থ ইষ্ট যোনটো হৈছিলে সেইটোত মই উইনাৰ হৈ পেলাই মানে মোৰ 2018ৰ কথা এইটো তেতিয়া মোৰ অলপ কনফিডেন্স লেভেলটো বাঢ়িলে তাৰপিছত বঢ়াৰ পিছত আমাৰ যোনটো আমাৰ যোনজন ৰিনাউণ্ড আমাৰ হেৰি ছাৰ আমাৰ হেৰি চিনিও পোৱা চাগে প্ৰশান্ত ঘোষ ছাৰ তো ছাৰৰ আণ্ডাৰত মই হেৰি মিছেছ ইণ্ডিয়া কেলেণ্ডাৰ হাণ্ট জইন কৰিলো সেই উইথিন তোমাৰ জুনৰ পৰা অক্টোবৰ ভিতৰতে মই সব কনটেষ্ট কৰিছো মানে কণ্টিনিউয়াস কৰি আছিলো তাৰমানে ইটোৰ পিছত সিটো কৰি আছিলো তাৰপিছত মিছেছ ইণ্ডিয়া কেলেণ্ডাৰ হাণ্টত মই আকৌ উইনাৰ হলো তো প্ৰশান্ত ছাৰৰ পৰা বহুতখিনি শিকিলো তাৰপিছত মোক ফোন আহিলে হেৰি দিল্লীৰ পৰা মানে হেৰি কৰি মাতিলে তোমাৰ তাবাসুম হক মেম হয় তেখেতে মিছেছ ইণ্ডিয়া ৱৰ্ল্ডৰ কাৰণে মোক মানে বস্তুটো দিলে তো তেনেকে তাত গৈ তাতো মই পালো নৰ্থ ইষ্টক ৰিপ্ৰেজেণ্ট কৰি মানে প্ৰাউড ফিল হৈছে আৰু বাহিৰৰ প্লেটফৰ্ম এটাত তাৰপিছত তেনেকে তেনেকে তাতো জিকিলো তেনেকে মোৰ জাৰ্ণিটো তাৰমানে তেনেকে গ'ল তাৰপিছত আহিয়ে গলো আৰু এই বস্তুটোত তাৰপিছত মিউজিক ভিডিঅ'জ কৰিলো কেইটামান চাৰিটা কৰিলো মিউজিক ভিডিঅ'জ ফেশ্বন ইণ্ডাষ্ট্ৰিটো বেলেগ আৰু তোমাৰ এক্টিং ইণ্ডাষ্ট্ৰিটো বেলেগ টোটেলি বেলেগ হয় তো ফেশ্বন ইণ্ডাষ্ট্ৰিটো মই আহি গলো আহি গৈ পেলাই মানে এতিয়া বহুতে দিয়াচোন যিমানে নহওক চিনি পায় আৰু বহুত মানুহে ফেশ্বন ইণ্ডাষ্ট্ৰিত বা মই সবকে চিনি পাওঁ ফেশ্বন ইণ্ডাষ্ট্ৰিত কিন্তু এক্টিং ইণ্ডাষ্ট্ৰিত মই তোমাৰ হেৰিত আহিছো এই 2019তে আহিছো জানুৱাৰী মানত সেই 2019তে মই চাৰিটা মিউজিক ভিডিঅ'জ কৰিলো প্ৰথম প্ৰথম এটা কৰিছো হেৰি জানে মাই বহাগৰ জানমণি বুলি সেইটো ৰাগ অন্যতম দাৰ লগত কৰিছো তো তাতে হেৰি আছিলে জুবিন গাৰ্গৰ গান হয় সেইটো প্ৰথম কৰিলো তাৰপিছত কৰিছো হেৰি আমাৰ জন ফুকনৰ গান আছিলে হেৰি দূৰণি আকাশ বুলি গান এটা তো সেইটো অকণ ৱেষ্টাৰ্ণ হয় ৱেষ্টাৰ্ণ এছামিজ সং হয় কিন্তু ৱেষ্টাৰ্ণ সেইটো এটা কৰিলো তাৰপিছত কৰিছো কুৰুকি কুৰুকি বুলি সেই গানটো বহুত মানে চলিছে আৰু সেই গানটো সেইটো জিন্তি দাস বাৰ গান আছিলে সেইটো সেইটো কৰিলো তাৰপিছত মুন্নাদ্বীপৰ গান এটা আছিলে এইবেলি বিহুত সেইটো কৰিলো সেই চাৰিটা কৰিলো আৰু তাৰপিছত সুবিধা হয় বা পাও চান্স মই অবভিয়াসলি কৰিম তো সৰুৰ পৰা মানে তোমাৰ এণ্টাৰটেইনমেণ্ট লাইনত বেছি যদি নিচা বুলি কওঁ নে তোমাৰ ডক্টৰেট বা মেডিকেল ইউ নো লাইনত বেছি আছে কোনটো বেছি মন আছিলে লাইক মই দুটা সমানে মই সৰুতেও সেই দুটা সমানে মানে কেনেকুৱা পঢ়াটোতো মোৰ আছিলে পঢ়াটো সমানে লৈ গৈ আছিলো মানে এণ্ট্ৰেঞ্চৰ কাৰণে মানে মই পাগলৰ নিচিনাকে পঢ়িছিলো এতিয়া যিহেতু অলপ নপঢ়া হলো বাৰু এতিয়া কিন্তু মই যেতিয়া মই এণ্ট্ৰেঞ্চ দিছো মানে একদম পাগলৰ নিচিনাকে পঢ়ি পঢ়ি এণ্ট্ৰেঞ্চ দিছিলো মানে দিন ৰাতি নাই আৰু মানে কণ্টিনিউয়াচ পঢ়িবই মই পাবই লাগিব আৰু মোৰ মেইনলি এটা প্ৰব্লেম মানে যোনটো বস্তুত মই লাগি যাওঁ সেইটো মানে কৰো কৰিহে শান্তি পাওঁ বস্তুটো মেডিকেলত ইণ্টাৰেষ্ট আছে বুলি কম মই অভিয়াছলি যিহেতু মোৰ সেইটো এটা মানে হেৰি হয় সেইটো মোৰ পেচা পেচা হয় মেডিকেলটো কিন্তু এইটো বস্তু মোৰ মানে এটা নিচা নিচিনা হয় মানে আগৰ পৰাই মই ভালকে কাপোৰ পিন্ধি হাজি কাচি সেইবিলাক কৰি মানে খুব ভাল পাওঁ এইটো এটা মানে মোৰ নিচা নিচিনাই আৰু
ওকে, টু দ্য অডিয়েন্স, কারবার যদি কিবা প্রশ্ন আছে ইউ ক্যান পুট ইট আপ ইন দি কমেন্ট বক্স ফর হার। সো যেহেতু আমি কথা পাতি আছিলো তোমার একটিং লাইনের কথা, তো লগতে তুমি অলরেডি ইমান কেটা টাইটেল পাইছা, তুমি মিসেস ইন্ডিয়া ইউনিভার্সর, সরি মিসেস ইন্ডিয়া ওয়ার্ল্ড 2018 ডেজনি, তো তাতে তোমার এক্সপিরিয়েন্স টো কেনেকুৱা আছিলে? হাউ ওয়াজ দি এক্সপিরিয়েন্স, এক্সপিরিয়েন্স টো কত হৈছিলে বহুতখিনি। বা কেনেকুৱা আছিলে, কি কৈছা? কত হৈছিলে ইভেন্টটো এনে? আচ্ছা আচ্ছা, ইভেন্টটো তোমাৰ সাধাৰণতে সেইটো এনেই আগৰ বাৰ মই যেতিয়া 2018ত সেইটো দিল্লীত হৈছিলে, কিন্তু তাৰে আগৰ ওকে বাৰ সেইটো শ্ৰীলংকাত হৈছিলে। সেইটো ওকে তো তেহেঁতৰ তেনেকে তাৰমানে চেঞ্জ হৈ থাকে। আকৌ প্লিজ নেক্সট আকৌ তোমাৰ হ্যাঁ এতিয়াটো 2022টো তোমাৰ হেৰিয়ে হ'ল, কিন্তু নেক্সট আকৌ ইভেন্টটো তেহেঁতি কেনচেল বেলেগ হৈছে। জেগাত পাতে। তো আহা তেনেকে তেহেঁতৰ চেঞ্জ হৈ থাকে। আৰু তাৰে ওকে এক্সপিৰিয়েঞ্চ বুলি ক'ব গ'লে বহুত বহুতখিনি শিকিলো মই। তাৰ পৰা মানে কনফিডেন্স লেভেলটো বহুত বাঢ়িলে। প্ৰথম মানে তোমাৰ ইয়াতে মই কওঁ, আৰু নিউ কামাৰ্ছ যিমানখিনি আছে আমাৰ মডেলিং লাইনত বা যোনে বিচাৰে আৰু আগবাঢ়ি যাবলে, প্ৰথমটোতো নৰ্থ ইষ্টত কণ্টেষ্ট এটা কৰিবই লাগিব। ডাইৰেক্টলি বাহিৰত অবভিয়াছলি যোৱাটো ইজ নট পচিবল হা। আৰু নট পসিবল। সেইটো কৰিব গ'লেও মানে সেইটো যদি বাহিৰত যায় ডাইৰেক্টলি, তেতিয়া মানে এক্সপিৰিয়েঞ্চটো ইমান নাপাব, মানুহ মানে নিজে কনফিউজ হৈ যাব। তাত মানে ইমান ভাল ভাল কণ্টেষ্টেণ্টছ আহে আৰু চব কিবা কিবি নিজৰ ষ্টেটত চবে নিজৰ নিজৰ উইনাৰ হৈ আহে, এটা তেনেকে এটা হৈ টাইপ আহে। লওঁ। তো তেহেঁতি অলৰেডি বহুত এক্সপিৰিয়েঞ্চ হয়, চ' তেহেঁতৰ লগত মিলাবলে মানে ইয়াত মানে নৰ্থ ইষ্টত কণ্টেষ্টটো কৰিলে অলপ শিকা যায়, শিকা অলপ যায়, ইয়াতেতো এক্সপিৰিয়েঞ্চ বা কনফিডেন্স টো এক্সপিৰিয়েঞ্চ বাঢ়ে। পোৱা যায়। আৰু ইয়াতে কি হয়, তোমাৰ এটা কণ্টেষ্টত যদি তুমি আছা, ভাবি লওঁ মই এতিয়া মানে বহুতখিনি কণ্টেষ্ট জাজ কৰিছো নৰ্থ ইষ্টত, তো মই এটা কণ্টেষ্টেণ্টক মই যদি এটা শ্ব'ত দেখো, নেক্সট আকৌ চেম কণ্টেষ্টেণ্টত আকৌ বেলেগ শ্ব'ত দেখা পাওঁ। চ' তেহেঁতি হা চব হা মানে ফেমিলিয়াৰ হৈ থাকে, ওকে জাজখিনি ফেমিলিয়াৰ হয়, তোমাৰ এংকৰটো ফেমিলিয়াৰ হয়, কো কণ্টেষ্টেণ্টছ খিনিক তুমি চিনি পোৱা। হা, আজি আমি ইয়াত একেলগে জইন কৰিছো, আকৌ নেক্সট বেলেগ এটাত আকৌ একেলগে জইন কৰে, চ' ওকে সেইখিনি চব ফেমিলিয়াৰ হয়। কিন্তু বাহিৰত মানে কি, তোমাৰ চব অচিনাকি, তুমি কাকো অচিনাকি চিনি নোপোৱা, চব অচিনাকি, মানে তেহেঁতি কেনেকে কি কৰিব একো গম নোপোৱা। চ' তাতে আৰু কি হয়, তাতে বহুত বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ মানুহ আহে। আমাৰ মেণ্টৰ আছিলে, গ্ৰুমাৰ্ছ আছিলে। তো আমাৰ কণ্টিনিউৱাছ ৰাতিপুৱা 7টামান বজাৰ পৰা জুম্বা ক্লাছ ষ্টাৰ্ট হৈ যায়। তো ওকে 5 ডেজ কণ্টিনিউৱাছ কৰিছিলে, যে জুম্বা ক্লাছ হয়, তাৰপিছত ফটোশ্বুটছ হয়, এভৰি ডে তোমাৰ 2টামান ফটোশ্বুটছ হয়েই, ওকে ফটোশ্বুটছ হয়, আৰু বেলেগ বেলেগ জেগাৰ কণ্টেষ্টেণ্টছবোৰ আহে। আৰু মোৰ টাইমতো তোমাৰ ৰাছিয়াৰ পৰাও আহিছিলে কণ্টেষ্টেণ্ট, বাপৰে তো ওকে ৰাছিয়াৰ পৰা আহিছে, তোমাৰ মহাৰাষ্ট্ৰ, মানে অল অভাৰ ইণ্ডিয়াৰ পৰা আহিছে আৰু। অল অভাৰ আৰু আৰু নৰ্থ ইষ্টৰ পৰা মই অকলে, ইমান আৰু ইমান ওকে ধুনীয়া ধুনীয়া মানুহবোৰ আহে, মানে চাই চাই মানে অলপ ভয়ো লাগে, নিজকে পাৰিমনে ভয় নোৱাৰিম, লাগে তেনেকুৱা এটা ফিল এটা আহে আৰু। কিন্তু ভাল লাগে, আৰু চবে শ্বেয়াৰ ওকে কৰে, চব লেডিজ হয় না। টোটেল আমাৰ 43টা আছিলে কণ্টেষ্টেণ্টছ, আৰু চব মেৰিড ওকে হয়, চব লেডিজ হয়। তো চবে কয় মোৰ ঘৰত মানা নাই, কিন্তু মই এনেকে আহি গৈছো, সেইবিলাক এক্সপিৰিয়েঞ্চ হা শ্বেয়াৰ হা কৰে। হা হা ভাল ভাল এক্সপিৰিয়েঞ্চ এটা ওকে পাইছো আৰু। ওকে সো তুমি যেহেতু মিসেস ইন্ডিয়া ইউনিভার্স এম্বাসাডর হয় 2019 অর, হ্যাঁ, সো হোয়াট ডু ইউ থিঙ্ক ইউ নো ইজ ডিফারেন্ট ইন ইউ, তোমার তাত কি ডিফারেন্স আসলে যোনটো ইউ নো বেলেগ কন্টেস্টেন্টে নাপালে বাট ইউ গট দিস টাইটেল, দ্যাট ইজ আ বিগ টাইটেল রাইট, সো তুমি কিয়? মই ভাবো যে তেহেঁতি যোনখিনি বিচাৰিছিলে চাকে, মেবি তেহেঁতি যোনটো মানে হেৰি বিচাৰিছিলে, যেনেকে মানে আমাৰ কি হয়, আমাৰ যোনটো আমি গ্ৰুমিং ফ্ৰম দ্য ফাৰ্ষ্ট ডে অফ গ্ৰুমিং, হা, ফাৰ্ষ্ট ডে অফ গ্ৰুমিঙৰ পৰাই তোমাক তেহেঁতি চাই থাকে, তোমাক তেহেঁতি নটিচ কৰি থাকে, মানে গোটেই ওকে মানে অৰ্গেনাইজাৰছে চবে আমাক নটিচ কৰি থাকে যে তুমি কেনেকে কথা পাতা বা তুমি কেনেকে তুমি নিজকে প্ৰেজেণ্ট কৰিছা, হা, তুমি নিজৰ কো কণ্টেষ্টেণ্টছৰ লগত কেনেকে বিহেভ কৰিছা, বা তোমাক যোনখিনি টাস্ক দিয়া গৈছে যে তুমি ফটোশ্বুটত এইটো এইটো ড্ৰেছ পিন্ধিব লাগিব, এইটো হেৰি কৰি আহিব লাগিব, তুমি ওকে ফটোশ্বুটছটো কেনেকে হেৰি কৰিছা, বা এই সেইখিনিটো তোমাৰ ৱৰ্কটো কেনেকুৱা, তুমি কিমান মানে কনচেনট্ৰেশ্যন দি তুমি নিজৰ কামটো কৰিছা, কৰিব লাগে বা কেনেকে কি কৰিব লাগে। তো ওকে হেৰি হৈ দেয়ার গৈছিল ইজ আ লাইনটো, কানেকশন, অলপমান কানেকশন হৈ গৈছে, এটা ঠিক আচ্ছা আছে বাৰু। হৈছে ন। তো আমাৰ যেতিয়া কো কৰিয়া মানে কৰিঅ'গ্ৰাফাৰ্ছ বিলাকে যেতিয়া আমাক শিকাই থাকে যে তুমি এনেকে এনেকে ৱৰ্কটো কৰিবা, কিছুমান আছে আমাৰ মানে কণ্টেষ্টেণ্টছ বিলাকে মানে ইমান কনচেনট্ৰেশ্যন নিদিয়ে কথা পাতি থাকে, হা, এনেকে কথা পাতি থাকে, উৎপাত কৰি থাকে। মই কিন্তু
মই ভাবো মই কিন্তু মানে একদম এনে অলপ ভয় ভয়কে আছিলো, ইমান বেলেগ বেলেগ মানুহ দেখিছো, ভয় ভয়কে আছো, আর এনেকে অকলে বাহিরত মানে কেতিয়াও এনেকে যোৱা নাই, যোৱা নাই বা যোৱা নাই, কেতিয়াও যোৱা নাই। মই সেই গুৱাহাটী মেডিকেল কলেজতে পঢ়িলো, ঘৰৰ পৰাই অহা যোৱা, সো মই হেনেকে বাহিৰৰ মানুহ হেনেকে দেখা নাই। সো মই অলপ ভয় ভয়কে আছিলো, সো মই মানে অলপ মানে বেছি কনসেন্ট্রেশন দিছো, এনেকে কৈছে যে মই এনেকেই যাব লাগিব, এইটো কৰিছে যে এইখিনিয়ে কৰিব লাগিব, মানে পুৰা ডিসিপ্লিন ৱেট চলিছিলো, তেহেতি যি কৈছে সব মানে সেইখিনি কৰিছিলো। মেবি তেহেতি চাগে কিবা এটা তাতে হেৰি হল, সেইটো এটা হব পাৰে। Okay, so there's a question for you. Event creative cords. Okay. Question for Jubishmita. What are your future plans? Future plans. Future plans fully kobole mur jehetu moi eta profession mur doctor hoy. So moi medical line to ketiao elibo nwaru. Ar jehetu mo agor porai horu porai jeneke moi nijor pohatu moi nijor horu porai schooling or porai moi nijor pohatu ba baki হেৰি বিলাক তোমাৰ ডান্স কৰো, হেৰি কৰো, কো কৰিকুলাৰ এক্টিভিটিজ যিমান আছিলে মই কেৰাটেও কৰিছিলো, সো সেইখিনি মই হেনেকে যেনেকে মেইনটেইন কৰো, পৰা মই হেতু অভ্যাস আছে, সেইটো মই মেইনটেইন কৰি চলা, তো মই ইতিয়াও হেনেকে মেইনটেইন কৰি চলিম, দুটাই সমানে মেইনটেইন কৰিম মই। সো এতিয়া যিহেতু তুমি কৈছা যে মেডিকেল লাইন, মডেলিং লাইন সব তুমি মেইনটেইন কৰি আছা, সো হোৱাট এবাউট ইয়ার ফ্যামিলি এন্ড প্রফেশন? সিস্টেমেটিকেলি ওয়েট চলো, হ্যাঁ, তার মানে কেনেকা হয় এতিয়া ভাবিলে মো আজি নেক্সট কালি মো কিবা শুট এটা আছে, তো মই রাতিপুয়া মানে রাতিকে মানে আগ রাতিয়ে মই মানে প্রিপেয়ার করে থই দিও যে ব্রেকফাস্টত যদি এইখিনি বনাব লাগে, আগ ৰাতি মই কাটি মেলি থৈ মেলি ডাইৰেক্ট ফ্ৰিজত ভৰাই থৈ দিওঁ, তো নেক্সট ডে উঠি পেলাই লগে লগে সেইখিনি কাম কৰাৰ পিছত তুমি ধুনীয়াকে শ্বুটখিনি কৰি ল'ব পাৰা, তো তেনেকে সেইটো মেইনটেইন কৰা যায়। আৰু মানে তুমি যদি নিজৰ টাইম শ্বিডিউলটো মেইনটেইন কৰি ৰাখা যে ইমানৰ পৰা ইমানলৈকে মই এইখিনি কৰিম, ইমানলৈকে, তো মানে দুটা লাইফ ধুনীয়াকে মেইনটেইন হৈ যায়। অবভিয়াছলি সেইটো ট্ৰু বাৰু। সো যিহেতু তুমি কৈছা তোমাৰ এইখিনি কথা, so what do you want to say about you know ajikali married women bahut kini aag bahise you know in case of events of to me beauty pageants of modeling of so tumar mote tumar stand to ki etu mane should they go or what according to you? Obviously jabo lage because moi nijeo heneke ahisu dia mane married hole boli mane tehatar talent to ekei thake ha before marriage and after marriage এগৰাকী মানুহৰ টেলেণ্টটোতো একেই থাকিব, হা, যদি বিয়াৰ আগত যদি তেখেতৰ ভিতৰত সেইখিনি টেলেণ্ট আছিলে, তো বিয়াৰ পিছতো সেইখিনি টেলেণ্ট থাকে, কিন্তু মানুহ আমাৰ লেডিজবিলাকৰ কি হয় ফেমিলি বা হেৰি ইমান ইনভলভ হৈ যায়, মানে মই নকওঁ যে ফেমিলিক সময় নিদিব বা হেৰি, ফেমিলিকটো অভিয়াছলি সময় দিব লাগিব, কিন্তু ইমান ইনভলভ হৈ যায় নিজকে পাহৰি যায়, তো মই ভাবোঁ যে নিজকে পাহৰিব নালাগে, নিজৰ আইডেণ্টিটিটো ৰাখিব লাগে, হা, আৰু আৰু এনেকুৱা হয় বস্তুটো তুমি নিজে যদি হেপি নেথাকা, তুমি যি কৰি ভাল পোৱা বা যি হেৰি কৰি ভাল পোৱা, তুমি নিজে যদি হেপি নেথাকা, তুমি অবভিয়াছলি ফেমিলিক হেপি ৰাখিব নোৱাৰা, কেতিয়াও ৰাখিব নোৱাৰা, কেতিয়াও ৰাখিব নোৱাৰা। সো মই ভাবো আগতে ফাৰ্ষ্ট নিজকে ভাল পাব লাগে, নিজকে ভাল পালেহে নিজৰ ভাল যিখিনি তুমি ভাল পোৱা সেইখিনি কাম কৰিলেহে তুমি ফেমিলিৰ কাৰণেও সেই ভাল পোৱা বস্তুখিনি তুমি কৰিব পাৰিবা, সেইটো বহুত ইম্পৰ্টেণ্ট। সো মই ভাবো এইখিনি কৰিব লাগে, আৰু কনফিডেন্স হয়, কনফিডেন্স লেভেল বাঢ়ে বা নিজৰ আইডেণ্টিটিতে এটা আহে লেডিজ এজনীৰ, তো এটো কৰিব লাগে। ওকে, সো এতিয়া আমি সিরিয়াস কথাটো বহুত পাতিলো, এতিয়া অকণমান ৰেপিড ফায়াৰ ৰাউণ্ড এটা ৰাখিছো তোমাৰ কাৰণে। ওকে, সো তোমাৰ মাইণ্ডত যি আহে, তোমাৰ ফাৰ্ষ্ট ৱৰ্ড হওক বা সেণ্টেন্স হওক বা এনি নেম হোৱাট এভাৰ, সেইটো তুমি ক'ব লাগিব। ওকে, সো ফেভৰিট কোট উইচ ইউ ফ'ল' কোট অৰ ইউ কেন চে মোটো অৰ এনিথিং? যে মানে এটা আছিলে, হা, স্ট্রেংথ এন্ড গ্রোথ কাম থ্রু কন্টিনিউয়াস এফোর্টস এন্ড হেৰি তোমাৰ স্ট্রাগলস, গম পাইছানে? ওকে, তুমি যদি হেৰি নকৰা মানে স্ট্রাগল নকৰা বা নিজৰ এফোর্টটো নিদিয়া, তো নিজৰ গ্রোথটো কেতিয়াও নহয়, তো মই সেইটো সদায় ফলো কৰোঁ, আৰু মই সব বস্তু মই স্ট্রাগল কৰি কৰিয়ে পাইছো, সেইটো মই সেইটো মোৰ লগত বহুত এপ্লিকেবল হয়, পঢ়াৰ পৰা আৰম্ভ কৰি হেৰিৰ পৰা বহুত স্ট্রাগল কৰি কৰি মানে কৰিছো।
সো হেতুয়ে মই ভাবো সদায়। ওকে, সো ফেভারিট কো মডেল ইউ হ্যাভ ওয়ার্ক উইথ, কো মডেল তুমি ফেভারিট যার লগত কো কাম করছো, ইট মে মডেল? বি আ গাই, ইট মে বি আ ফিমেল, হু এভার। আচ্ছা, ফেভারিট কো মডেল বুলি মইতো বহুতৰ লগত একেলগে কৰিছো, কিন্তু মানে কি হয় পাৰ্টিকুলাৰ এজনৰ নাম ল'ব নোৱাৰো, বিকজ চবৰ পৰা বেলেগ বেলেগ বস্তু শিকিছো। মই ওকে, মানে মই এতিয়া মই নিজৰ ছিনিয়ৰৰ পৰাও কিবা কিবি শিকিছো, বা মই নিজৰ জুনিয়ৰ্ছ খিনিৰ পৰাও কিবা কিবি শিকিছো। চ' চবৰ পৰা বেলেগ বেলেগ বস্তু শিকা গৈছে, সেইকাৰণে মোৰ পাৰ্টিকুলাৰ এজনৰ নামটো মই ল'ব নোৱাৰিম। ওকে ওকে, সো ফেভৰিট ডিজাইনাৰ ফেশ্বন ফেভৰেট আজকে? ডিজাইনাৰ? ডিজাইনাৰ আছে মোৰ, মানে বহুত কেইজনকে ভাল লাগে, মানে আৰু যিহেতু মই মডেল হয় বহুতৰ ড্ৰেছ পিন্ধিছো, বহুতৰ ড্ৰেছ পিন্ধিছো আৰু বহুতৰ পিন্ধাও নাই, বাট ষ্টিল মই দেখিছো, মানে কালেকশ্যনছ বোৰ দেখা ভাল পাইছো লাগে, কেনেকুৱা হয় কি হয় ভাল লাগে। আৰু আমাৰ নৰ্থ ইষ্টৰ যিমানখিনি ডিজাইনাৰ্ছ আছে বহুত টেলেণ্টেড আছে আমাৰ ডিজাইনাৰ্ছ খিনি, কিন্তু মই বিয়াৰ আগৰ পৰাই মই জ্যোতি কাশ্মীৰীৰ ড্ৰেছ খুব পিন্ধিছিলো, আৰু এতিয়াও মই তেখেতৰ ড্ৰেছে পিন্ধা পিন্ধা যায় মোৰ, বিকজ মানে মই ওকে আগৰ পৰাই পিন্ধিছো বিয়াৰ আগৰ পৰা। চ' মোৰ কালেক্ট মানে মই কেনেকুৱা পিন্ধি ভাল পাওঁ বা মোক কেনেকুৱা স্যুট কৰে, ত' লাইক শি নোজ, কাশ্মীৰী, ওকে ইয়া কাশ্মীৰী বা আৰু জ্যোতিদাই ভালকে জানে। চ' আহা okay, there's a comment for you, Dr. Jibishmita. You are very talented in your profession with lots of positive attitude. You থ্যাংক have a ইউ। very supportive husband and family. I don't hope, but I'm sure that you will have a bright future. And it's from Event Creative Gods. থ্যাংক ইউ সো মাচ। And there's Ananya Datta also commenting, love, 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 love ও for you. হাই ডিয়ার, লাভ ইউ। Okay, so anything you would love doing but you did not try yet? কিবা তোমাৰ কৰিব বিৰাট মন আছে কিন্তু তুমি কৰা নাই বা কৰা পাৰা নাই হোৱা নাই? হা মই মানে মই একচুৱেলি কি হয় বহুত পেম্পাৰ্ড চাইল্ড আছিলো আগৰ পৰা, তো মোক পেৰেণ্টছেতো মোক কেতিয়াও অকলে ক'ৰবাত যাবলে বা মোৰ ফ্ৰেণ্ডছৰ লগত কেতিয়াবা এনেকে ওলাই যাবলে মানে আউট অফ ষ্টেচন মই কেতিয়াও এনেকে অকলে গৈ পোৱা নাই। হা, আৰু ওকে মোৰ এতিয়া হাজবেণ্ডেও মোক সেই পেম্পাৰ্ড নিচিনাকেই ৰাখে বহুত, মানে সৰুতে ওকে যেনেকে আছিলো এতিয়াও সেই মৰম। এইটো কানেকশ্যন হেৰি। অঁ, মই অকলে ওকে ক'ৰবাত একদম পাহাৰৰ ওপৰত গৈ 10 দিনমান মানে উইদাউট মানে এনি কানেকশ্যন, মানে কানেকশ্যন উইথ দ্য আউটাৰ ৱৰ্ল্ড, ওকে নো ফোন কলছ, নাথিং, মানে ফোন চোন নেলাগে, মই ইটস নেচাৰৰ লাইক অন লগত টাইম, অকলে বহি ইয়া ওকে অকণমান আহা মি টাইম স্পেণ্ড কৰিব বিচাৰিছো ভালকে। ওকে ওকে, সো মই ফিউচাৰ গোলছ ৰ এটা কোৱেশ্চন ৰাখিছিলো কিন্তু সেইটো অলৰেডি আহা, সোধা গৈছে, ত মই সোধা এতিয়া গৈছে। বেলেগ এটা অলপ সুধিছো, হোৱাট ইজ লাভ ফৰ ইউ? লাভ, লাভটো বুলি ক'লে মোৰতো এইটো আহে, প্ৰথমটো আহে ৰেচপেক্ট, সেইটো ইট অবভিয়াছলি মে বি ভেৰি ইম্পৰ্টেণ্ট। জুনিয়ৰ বুলি, জুনিয়ৰ হওক ছিনিয়ৰ বুলি নহয়, ছিনিয়ৰ জুনিয়ৰ বুলি নহয়, এজন এজনৰ প্ৰতি ৰেচপেক্টটো লাগিব মেইনলি, আৰু বিশ্বাসটো লাগিব, আৰু হেৰি আণ্ডাৰষ্টেণ্ডিংটো বহুত মেটাৰ কৰে, আণ্ডাৰষ্টেণ্ডিং মেটাৰ কৰে, সেই গোটেই কম্বিনেশ্যনটো এটা মিলাই পেলাইহে তোমাৰ লাভটো হয়। আৰু তুমি ইট মে বি ইয়ৰ লাভৰ মানে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড বা হাজবেণ্ড ৱাইফ অৰ উইথ ইয়ৰ পেৰেণ্টছ যোনটো এতিয়া আমাৰ ৰিলেশ্যন হয়, পেৰেণ্ট হা, তো সেইটো গোটেইখিনি মিলাই মেলি তোমাৰ যোনটো আণ্ডাৰষ্টেণ্ডিং থাকে, যোনটো তোমাৰ হেৰি থাকে, মানে কি ছাপৰ্ট, ছাপৰ্ট মানে লাইক দ্য কিছুটো সাপোর্ট, ছাপৰ্ট হা কৰিব, হা, তো গোটেইখিনি মিলাই ইমোশনেলি মেলি মই ভাবো। মেন্টালি এভরিথিং, হা ওকে গোটেইখিনি মিলাই। ওকে, সো দেয়ার ইজ আ লাস্ট কোয়েশ্চন, যদি হা, জুবিস্মিতা, ডক্টর জুবিস্মিতা শইকীয়াক আমি ডিফাইন করিব লাগে এটা ওয়ার্ডত, হা হা, কি হব বাৰু? আচ্ছা, এটা ওয়ার্ডত, আহা এটা ওয়ার্ড, এটা সেন্টেন্স, হোয়াট এভার এটা ইউ সেন্টেন্স ওয়ান্ট টু আৰু। সে। আচ্ছা, মই ওকে বুলি ক'ম, সিম্পল, দেন আহা অলপ চাইল্ডিশ হয়, ওকে দেন আৰু কি ক'ম, ইয়েস, পেম্পার্ড টু হয় অবভিয়াসলি বহুত, ওকে ওকে, সো লাইক চাইল্ডিশ, পেম্পার্ড এন্ড সিম্পল, দিস কাইন্ড অফ ইয়া। সিম্পল, ওকে, সো দেয়ার ইজ আ কম্পালসরি কোয়েশ্চন ফর এভরি গেস্ট অফ মাইন, ওকে, হা হা, সো লাইক ইন দ্য কামিং 5 ইয়ার্স অর 7 ইয়ার্স তুমি নিজক ক'ত চাব বিচাৰিছা, বা তোমাৰ কিবা প্লেন আছে নেকি সোচাইটিৰ কাৰণে কিবা কৰাৰ? 5 ইয়ার্স বা মই 7 ইয়ার্স, ৱেৰ ডু ইউ ৱান্ট টু সি ইয়া ইয়ৰ চেল্ফ?
মোৰ আছে মানে 5-7 ইয়াৰ্ছৰ পিছত মইতো নিজকে যোনটো মোৰ প্ৰফেশ্যন হয় সেইটো দি মই মানুহকো চাৰ্ভ কৰিমেই, সেইখিনি মই বহুত কৰিব বিচাৰো যে মোৰ মানে বহুতখিনি মানুহক মই নিজৰ মেডিকেল লাইনটো দি মই চাৰ্ভ কৰিব পাৰিম। আৰু এইটো যোনটো এতিয়া মই ফেশ্বন ইণ্ডাষ্ট্ৰিত আছো সেইটো ইণ্ডাষ্ট্ৰিটো মই এনেকুৱা বিচাৰো যেন মোক দেখি বাকী লেডিজ বিলাকে ইনস্পায়াৰ হয় যে মই আৰু ভাল, এতিয়া যিমানখিনি কাম কৰিছো যোনখিনি এড কৰিছো বা এক্টিং মানে মিউজিক ভিডিঅ'জ কৰিছো বা যিখিনি কৰিছো বা ক্ৰাউন যিখিনি জিকিছো, চ' সেইখিনি দেখি আৰু যাতে মই আৰু ভাল কিবা কিবি কৰিব পাৰো সেইখিনি দেখি যাতে বাকী লেডিজ বিলাক ইনস্পায়াৰ হওক মানে সেইটো বিচাৰো মই। Okay, so that is a very good thing. Okay, so jehetu ami wrap up koribo lagibo joldi. So first of all, thank you that you came thank to you my so show. Thank you. No, it nena. And for all the viewers, kibata tumi the last word, like, you know, for the viewers of No, it nena. Acha. Viewers of my etue kom, je bhalke thakok, mane gharot thakok bhalke. যেহেতু এতিয়া কৰোণা কোভিড-19 আমাৰ একদম পৃথিৱীখন হেৰি কৰি পেলাইছে, কিন্তু হতাশ হ'ব নালাগে, মানুহে মনটো বেয়া কৰিব নালাগে, নিজৰ কাম এতিয়া যদিও মানুহৰ কাম বন হেৰি হৈ গৈ আছে মানে অলপ কমি গৈছে মানুহৰ কাম বা ইনকামত হেম্পাৰ কৰিছে চবৰে, চ' লাইফ ষ্টাইল বিলাক হেম্পাৰ হৈছে চবৰে, কিন্তু হেৰি হ'ব নালাগে, ডিপ্ৰেছ হৈ যাব নালাগে, বিকজ এইটো যিহেতু আহিছে এইটো যাবই, হ্যাঁ এইটো আহিছে তো যাব, আমি একেলগে সবে মিলি পেলাই হেৰি করিলে ঠিক হয়ে যাব, একো নাই ভাবিব নালাগে, নিজের ফিউচার প্ল্যানস খিনি করে থাকক, এইটো সময়ত কি করব পারিম নেক্সট বা কি হেৰি করিম এইটো সময়ত সেইটো করে থাকক, আর এটা ভাল সময় পাইছে মানে নিজকে অলপ টাইম দিবলে বা ভাবিবলে কি করব পারি, তো মই হেতুই কম সবকে। সো ইটস লাইক স্টে পজিটিভ স্টে হোম, ইয়া Okay, so thank you ba tumi ahar karne, and I wish you lots and lots of success in the thank coming you, years. Tumar ji planning ase, tumar ji future goals ase, I hope so, you know, you get everything. Thank and you so much. Also thank you to all the viewers. So first of all, you know, okay, one second. Okay, there was a comment, so I thought there was a question. Achha. Okay, so thank you, Ba, and thank you. I hope to catch you again, you know, sure. For a long time this time. Jee to ebar ami short time a wrap up koribo lagi. Short time Okay, so Ba, thank you, and stay safe, stay home. Thank you. Take care. Chalo, ta bye bye. Okay, so this was a Jibishmita Saikya with us, and I hope, you know, you catch me again, you know, for my next interview. I have exciting, you know, interesting guest for my coming interview. So till then, stay tuned with Know with Nena. Thank you. Jibishmita ma'am, live with us. হেল্ল' মেম, হাই, কি খবৰ? ভাল ভাল, তোমাৰ? ভাল ভাল। সো ফার্স্ট অফ অল ওয়েলকাম টু মাই শো নো উইথ নেনা, আৰু আপোনাক আৰু সকলো ভিউৱাৰ্ছৰ লগত চিনাকি কৰাই দিওঁ, ডক্টৰ জীৱিষ্মিতা শইকীয়া, মিছেছ হয় দেখাততো নালাগে বাট ষ্টিল Okay, so Dazzle Mrs. India World 2018, aro logote bahut keta title, Mrs. Universe Ambassador 2019, aro logote bahut kini. Gotike ami hekini janim. By the way, lockdown kene gos toti ase tumar? Lockdown mor nijoke time dibo parisu. Agote jehetu alop busy asilu, schedule kini alop man busy thaka hoy. কিন্তু এতিয়া অলপ নিজকে টাইম দিছো, ফেমিলিক টাইম দিব পাৰিছো, কিন্তু মোৰ নিজকে যে টাইম দিব পাৰিছো মানে অলপ একো ইমান চেঞ্জ অহা নাই, বিকজ হাজবেণ্ড যিহেতু এনি টাইম ডিউটিত থাকে, চ' মোৰ কাৰণে একে ৰুটিন একে চলিছে, ৰাতিপুৱা ব্ৰেকফাষ্ট বনাই দিয়া হেৰি কৰা, তেখেত ঘৰত মানে কমেই থাকে, প্ৰায় নাথাকেই, চ' ৰাতি আহে, চ' মোৰ নিজৰ কাৰণে মই টাইম দিছো, গাৰ্ডেনিং কৰিছো যোনটো মোৰ হবি হয়, সেইবিলাক কৰি আছো আৰু। Okay, so tumar namar pak Dr. Jibishmita Saikia, right? So from doctorate to modeling,
কেনেকে মানে? আচ্ছা, কেনেকে হল মানে মোৰ ইচ্ছা আছিলে দেই, মোৰ মডেলিং হুম কৰা, হুম এক্টিং কৰা, মানে মই হুম খুব হুম আগতে স্কুলত ড্ৰামা কৰিছিলো, হুম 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 সৰুতে ড্ৰামা চামা কৰিছিলো, তাৰপিছত হুম হুম ডান্স কৰিছিলো, ডান্স কৰিও ভাল পাওঁ। কিন্তু মানে কি অকে হয়, মোৰ মেইন এইমটো মানে হেৰিয়ে আছিলে, ডক্টৰ হোৱাই আছিলে। মই অকে সৰুৰ পৰা ডক্টৰ হ'বই বিচাৰিছিলো, মোক যিহেতু মোৰ দেউতাও হুম ডক্টৰ ডক্টৰ হয়, চ' দেউতাই মানে খুব কৈছিলে আৰু হ'ব লাগে, হ'ব আৰু পঢ়া, ভালকে পঢ়া। ত' সেই এটা হুম প্ৰেছাৰ এটা আছিলে মানে যে হুম মেডিকেল পঢ়িব লাগে। চ' অকে তেতিয়া মই এইবিলাক মডেলিঙৰ কথা, যেতিয়া ছোৱালী অৱস্থা আছিলে তেতিয়া সেই মডেলিং হুম কথা ভবা নাছিলো। চ' মেডিকেল এণ্ট্ৰেঞ্চ দিলো, পালো, পাই মেলি তোমাৰ ক্লিয়াৰ মানে যেতিয়া শেষ হ'ল, মেডিকেল শেষ হ'ল, সেয়া শেষ হোৱাৰ হুম পিছতে মোৰ ইমিডিয়েটলি মোৰ বিয়া হ'লেই। হা, তেখেত অকে মানে মোৰ হাজবেণ্ড ছিনিয়ৰ আছিলে মোতকে, ত' পচন্দ অকে কৰা হৈছিলে আৰু, পচন্দ কৰিছিলে দ্যাটস তেখেতে। লাইক আ লাভ ম্যারেজ ইয়া, লাভ মেৰেজ, লাভ মেৰেজে হৈছে। অকে কিন্তু মোৰ মোতকে ছিনিয়ৰ মানে কেনেকুৱা, মই মেডিকেল সোমাইছো, তেখেত অলৰেডি ওলাই গ'ল। চ' আমি মেডিকেলত লগ পোৱা নাই, জিএমচিত লগ পোৱা নাই, আমি এই বাহিৰত পাৰ্টি এটাত লগ পাইছিলো। চ' অকে তেনেকে তেনেকে আমাৰ হ'ল। হোৱাৰ পিছত মোৰ ডিচেম্বৰত আমাৰ যোনটো ৰুৰেল পষ্টিং হয় মানে মেডিকেলৰ কম্পালচৰি ৰুৰেল পষ্টিং এটা টিএমচিএইচত, তাতে হৈছিলে। ত' মোৰ ডিচেম্বৰত পষ্টিং শেষ হৈছে, মোৰ মাৰ্চত বিয়া। ত' ইমিডিয়েটলি মানে মোৰ বিয়া হৈ অকে গৈছে। তাৰপিছত 3 মাহত মানে প্ৰিপেৰেশ্যন কৰিছোঁ আৰু, বিয়াৰ কৰি হুম পেলাই হ'ল। হোৱাৰ পিছত মোৰ যিহেতু মোৰ ইচ্ছা আছিলে, মই ফটো চটো উঠি খুব ভাল পাওঁ, ফটো উঠো, হুম নিজকে আইনাত চাই চাই অকলে অকলে মানে গান মিউজিক লগাই নাচি থাকো, সেইবিলাক খুব অকে কৰিছিলো। তাৰপিছত মোৰ এখেতৰ, মোৰ হাজবেণ্ডৰ যোন মানে ডাঙৰ মাহীয়েক, তো মাহীয়েকে হুম ক'লে, তাৰমানে মোৰ হেৰি অনন্যা দত্তা যে, তাই হা মোৰ হেৰি হয় মানে হুম ছিষ্টাৰ ইন ল হয়, তো অকে তাইৰ মাক মানে মাহীয়ে মানে ক'লে যে তুমি কিয় ট্ৰাই নকৰা, কিয় মডেলিঙত এটা কণ্টেষ্ট হৈ আছে। হুম তাৰপিছত মই অকে ভাবিলো পাৰিম নে কৰিবলে, মানে ইমান আৰু মানে ইমান কনফিডেন্স টো নাছিলে। হ্যাঁ, একদম অকে কনফিডেন্স কেতিয়া নাছিলে ভাবা যে মই, নাছিলা চাগে? নাই মই কেতিয়াও ভাবা নাই যে মই পাৰিম জানো কৰিবলে। তো মাহীয়ে কৈছে একো নহয় ট্ৰাই কৰা। আৰু সেইদিনাখন যোনদিনাখন মই ৰেজিষ্টাৰ কৰিছো, সেইদিনাখন লাষ্ট ডে আছিলে অকে ৰেজিষ্ট্ৰেশ্যনৰ। তো আহা তেনেকে আহি গলো। অহাৰ পিছত এটা হয় যে মই ফাৰ্ষ্ট হেৰিত মই একো পোৱা নাই দেই, মানে টপ 5ত হুম আহিছো, কিন্তু মই একো পোৱা নাই, মানে দুনিয়াৰ চবেই ছাবটাইটেল পাইছে, মই একো নাই পোৱা। মানে অলপ মনটো অকে বেয়া লাগিছে দিয়াচোন, ফাৰ্ষ্ট এটা আহা কণ্টেষ্ট কৰিছো, তাতে মই একো পোৱা হুম নাই। তাৰপিছত মনটো বেয়া লাগিলে, তাৰপিছত হাজবেণ্ড মোৰ বহুত ছাপৰ্টিভ হয়, আৰু মোৰ আহা ইনলজো ছাপৰ্টিভ, মোৰ নিজৰ মা দেউতাও বহুত ছাপৰ্টিভ। তো মোৰ অকে হাজবেণ্ডে ক'লে একো নহয়, এনেকুৱাতো হৈয়ে থাকে, আৰু এটা কৰা, আৰু এটা ট্ৰাই কৰা। তাৰপিছত আৰু হুম এটা মই কৰিলো নৰ্থ ইষ্ট, তাতে আকৌ উইনাৰ হ'লো। তাই সেইটো অকে হৈ পেলাই মোৰ মিছেছ নৰ্থ ইষ্ট যোনটো হৈছিলে, সেইটোত মই হুম উইনাৰ হৈ পেলাই মানে মোৰ 2018ৰ কথা এইটো। তো হুম তেতিয়া মোৰ অলপ কনফিডেন্স লেভেলটো বাঢ়িলে। তাৰপিছত অকে বঢ়াৰ পিছত আমাৰ যোনটো, আমাৰ যোনজন ৰিনাউণ্ড আমাৰ হেৰি ছাৰ, আমাৰ হেৰি চিনিও পোৱা চাগে, প্ৰশান্ত ঘোষ ছাৰ, তো হুম ছাৰৰ আণ্ডাৰত মই হেৰি মিছেছ ইণ্ডিয়া কেলেণ্ডাৰ হাণ্ট জইন কৰিলো। সেই অকে উইদিন তোমাৰ জুনৰ পৰা অক্টোবৰ ভিতৰতে মই চব কণ্টেষ্ট কৰিছো, মানে কণ্টিনিউচ অকে কৰি আছিলো তাৰমানে। ইটোৰ তাৰপিছত পিছত ছাৰৰ, হা, ইটোৰ পিছত সিটো মানে অ, ইটোৰ পিছত সিটো কৰি আছিলো। অকে তাৰপিছত মিছেছ আহা ইণ্ডিয়া কেলেণ্ডাৰ হাণ্টত মই আকৌ উইনাৰ হলো। তো প্ৰশান্ত হুম ছাৰৰ পৰা বহুতখিনি শিকিলো। তাৰপিছত মোক ফোন আহিলে হেৰি দিল্লীৰ পৰা, মানে হেৰি কৰি মাতিলে, তোমাৰ তাবাছুম হক মেম হয়, তেখেতে মিছেছ ইণ্ডিয়া ৱৰ্ল্ডৰ কাৰণে মোক মানে বস্তুটো দিলে। তো তেনেকে তাত অকে গৈ তাতো মই পালো। তো হুম তাই সেই নৰ্থ ইষ্টক ৰিপ্ৰেজেণ্ট কৰি মানে প্ৰাউড ফিল হৈছে আৰু বাহিৰৰ প্লেটফৰ্ম এটাত। তাৰপিছত তেনেকে তেনেকে তাতো জিকিলো, তেনেকে মোৰ হুম জাৰ্ণিটো তাৰমানে তেনেকে গ'ল। তাৰপিছত আহিয়ে গলো আৰু এই বস্তুটোত। তাৰপিছত মিউজিক ভিডিঅ'জ অকে কৰিলো কেইটামান, 4টা কৰিলো মিউজিক ভিডিঅ'জ। ইয়া মিউজিক ভিডিওস পটককে মোৰ মনত আহা পৰিলে, মিউজিক ভিডিওস আৰু আহা এডভাৰটাইজমেন্টস মই বহুত কেইটা দেখিছো তোমাৰ। ইয়া তো এড আৰ ইউ কৰিছো। লাইক ইউ নো অলসো ইন্টারেস্টেড ইন অ্যাক্টিং? য়েছ, মই মানে বহুত ইণ্টাৰেষ্টেড হয়, হুম মানে কেনেকুৱা হয়, ফেশ্বন ইণ্ডাষ্ট্ৰিটো বেলেগ আৰু তোমাৰ অবভিয়াসলি আমাৰ অ্যাক্টিং ইন্ডাস্ট্রি এক্টিং ডিফারেন্ট। ইণ্ডাষ্ট্ৰিটো বেলেগ, টোটেলি বেলেগ হয়। হুম তো ফেশ্বন ইণ্ডাষ্ট্ৰিটো মই আহি গলো, আহি গৈ পেলাই মানে এতিয়া বহুতে দিয়াচোন, যিমানে নহওক চিনি পায় আৰু বহুত মানুহে ফেশ্বন ইণ্ডাষ্ট্ৰিত, আহা বা মই চবকে চিনি অবভিয়াসলি পাওঁ ফেশ্বন ইণ্ডাষ্ট্ৰিত। আহা কিন্তু এক্টিং ইণ্ডাষ্ট্ৰিত মই তোমাৰ হেৰিত আহিছো, এই 2019তে আহিছো, জানুৱাৰী মানত। সেই অকে 2019তে মই 4টা মিউজিক ভিডিঅ'জ কৰিলো। ও দ্যাটস প্ৰথম নাইস প্ৰথম এটা কৰিছো হেৰি জানে মাই বহাগৰ জানমণি বুলি, সেইটো অকে ৰাগ অন্যতম দাৰ লগত কৰিছো। তো আহা তাতে হেৰি আছিলে, জুবিন গাৰ্গৰ গান হয়, তো হুম হুম সেইটো প্ৰথম কৰিলো।
তাৰপিছত কৰিছো হেৰি আমাৰ জন ফুকনৰ গান আছিলে, হেৰি কি আছিলে, দূৰণি আকাশ বুলি গান এটা, তো সেইটো অকণ ৱেষ্টাৰ্ণ হয়, ৱেষ্টাৰ্ণ এছামিজ সং হয় কিন্তু ৱেষ্টাৰ্ণ, সেইটো এটা কৰিলো। তাৰপিছত কৰিছো কুৰুকি কুৰুকি বুলি, সেই গানটো বহুত মানে চলিছে আৰু সেই গানটো, সেইটো জিন্তি দাস বাৰ গান আছিলে, সেইটো সেইটো কৰিলো। তাৰপিছত মুন্নাদীপৰ গান এটা আছিলে এইবেলি বিহুত, সেইটো কৰিলো, সেই চাৰিটা কৰিলো আৰু তাৰপিছত। যিহেতু ইচ্ছা আছে, এতিয়া যদি সেনেকে সুবিধা হয় বা পাওঁ চান্স, মই অবভিয়াছলি কৰিম। সৰুৰ পৰা মানে তোমাৰ এণ্টাৰটেইনমেণ্ট লাইনত বেছি যদি নিচা বুলি কওঁ, নে তোমাৰ ডক্টৰেট বা মেডিকেল ইউ নো লাইনত বেছি আছে, কোনটো বেছি মন আছিলে? লাইক মই দুটা সমানে, মই সৰুতেও সেই দুটা সমানে, মানে কেনেকুৱা পঢ়াটোতো মোৰ আছিলে, পঢ়াটো সমানে লৈ গৈ আছিলো, মানে এণ্ট্ৰেঞ্চৰ কাৰণে মানে মই পাগলৰ নিচিনাকে পঢ়িছিলো। এতিয়া যিহেতু অলপ নপঢ়া হলো বাৰু এতিয়া, কিন্তু মই যেতিয়া মই এণ্ট্ৰেঞ্চ দিছো মানে একদম পাগলৰ নিচিনাকে পঢ়ি পঢ়ি এণ্ট্ৰেঞ্চ দিছিলো, মানে দিন ৰাতি নাই আৰু, মানে কণ্টিনিউৱাছ পঢ়িবই মই পাবই লাগিব। আৰু মোৰ মেইনলি এটা প্ৰব্লেম মানে যোনটো বস্তুত মই লাগি যাওঁ সেইটো মানে কৰো, কৰিহে শান্তি পাওঁ বস্তুটো। মেডিকেলত ইণ্টাৰেষ্ট আছে বুলি কম মই, অবভিয়াছলি যিহেতু মোৰ সেইটো এটা মানে হেৰি হয়, সেইটো মোৰ পেচা পেচা হয় মেডিকেলটো, কিন্তু এইটো বস্তু মোৰ মানে এটা নিচা নিচিনা হয়, মানে আগৰ পৰাই মই ভালকে কাপোৰ পিন্ধি, ইয়েছ ইয়েছ, মই ভালকে কাপোৰ পিন্ধি সাজি সাজি কাচি সেইবিলাক কৰি মানে খুব ভাল পাওঁ, তো এইটো এটা মানে মোৰ নিচা নিচিনাই আৰু। Okay, to the audience, কারবার যদি কিবা প্রশ্ন আছে, ইউ ক্যান পুট ইট আপ ইন দি কমেন্ট বক্স ফর হার। সো যেহেতু আমি কথা পাতি আসলো তোমার অ্যাক্টিং লাইনের কথা, তো লগতে তুমি অলরেডি ইমান কেটা টাইটল পাইছা, তুমি মিসেস ইন্ডিয়া ইউনিভার্সর, তুমি সরি মিসেস ইন্ডিয়া ওয়ার্ল্ড 2018, তো তাতে তোমার এক্সপিরিয়েন্স টু কেনেকুয়া আসলে, হাউ ওয়াজ দি এক্সপিরিয়েন্স? সাধাৰণতে সেইটো এনেই আগৰ বাৰ মই যেতিয়া 2018ত সেইটো দিল্লীত হৈছিলে, কিন্তু তাৰে আগৰ বাৰ সেইটো শ্ৰীলংকাত হৈছিলে, তেহেঁতৰ তেনেকে তাৰমানে চেঞ্জ হৈ থাকে। নেক্সট আকৌ তোমাৰ এতিয়াতো 2022টো তোমাৰ হেৰিয়ে হ'ল, কিন্তু নেক্সট আকৌ ইভেণ্টটো তেহেঁতি বেলেগ জেগাত পাতে, তেনেকে তেহেঁতৰ চেঞ্জ হৈ থাকে। আৰু তাৰে এক্সপিৰিয়েঞ্চ বুলি ক'ব গ'লে বহুত বহুতখিনি শিকিলো মই তাৰ পৰা, মানে কনফিডেঞ্চ লেভেলটো বহুত বাঢ়িলে। প্ৰথম মানে তোমাৰ ইয়াতে মই কওঁ আৰু নিউ কামাৰ্ছ যিমানখিনি আছে আমাৰ মডেলিং লাইনত বা যোনে বিচাৰে আৰু আগবাঢ়ি যাবলে, প্ৰথমটোতো নৰ্থ ইষ্টত কণ্টেষ্ট এটা কৰিবই লাগিব, ডাইৰেক্টলি বাহিৰত যোৱাটো ইজ নট পচিবল হা, আৰু সেইটো কৰিব গ'লেও মানে সেইটো যদি বাহিৰত যায় ডাইৰেক্টলি তেতিয়া মানে এক্সপিৰিয়েঞ্চটো ইমান নাপাব, মানুহ মানে নিজে কনফিউজ হৈ যাব, তাত মানে ইমান ভাল ভাল কণ্টেষ্টেণ্টছ আহে আৰু চব কিবা কিবি নিজৰ ষ্টেটত চবে নিজৰ নিজৰ উইনাৰ হৈ আহে, তো তেহেঁতি অলৰেডি বহুত এক্সপিৰিয়েঞ্চ হয়, চ' তেহেঁতৰ লগত মিলাবলে মানে ইয়াত মানে নৰ্থ ইষ্টত কণ্টেষ্টটো কৰিলে অলপ শিকা যায়, এক্সপিৰিয়েঞ্চ পোৱা যায়। আৰু ইয়াতে কি হয়, তোমাৰ এটা কণ্টেষ্টত যদি তুমি আছা, ভাবিলা মই এতিয়া মানে বহুতখিনি কণ্টেষ্ট জাজ কৰিছো নৰ্থ ইষ্টত, তো মই এটা কণ্টেষ্টেণ্টক মই যদি এটা শ্ব'ত দেখো, নেক্সট আকৌ ছেম কণ্টেষ্টেণ্টত আকৌ বেলেগ শ্ব'ত দেখা পাওঁ, চ' তেহেঁতি চব মানে ফেমিলিয়াৰ হৈ থাকে, জাজখিনি ফেমিলিয়াৰ হয়, তোমাৰ এংকৰটো ফেমিলিয়াৰ হয়, ক' কণ্টেষ্টেণ্টখিনিক তুমি চিনি পোৱা, হা আজি আমি ইয়াত একেলগে জইন কৰিছো, আকৌ নেক্সট বেলেগ এটাত আকৌ একেলগে জইন কৰে, চ' সেইখিনি চব ফেমিলিয়াৰ হয়, কিন্তু বাহিৰত মানে কি তোমাৰ চব অচিনাকি, তুমি কাকো চিনি নোপোৱা, চব অচিনাকি, মানে তেহেঁতি কেনেকে কি কৰিব একো গম নোপোৱা, চ' তাতে আৰু কি হয়, তাতে বহুত বেলেগ বেলেগ এক্সপিৰিয়েঞ্চড মানুহ আহে, আমাৰ মেণ্টৰ আছিলে, গ্ৰুমাৰ্ছ আছিলে, তো আমাৰ কণ্টিনিউৱাছ ৰাতিপুৱা 7টামান বজাৰ পৰা জুম্বা ক্লাছ ষ্টাৰ্ট হৈ যায়, তো 5 days কণ্টিনিউৱাছ কৰিছিলে, যে জুম্বা ক্লাছ হয়, তাৰপিছত ফটোশ্বুটছ হয় এভৰিডে, তোমাৰ দুটামান ফটোশ্বুটছ হয়েই, ফটোশ্বুটছ হয় আৰু বেলেগ বেলেগ জেগাৰ কণ্টেষ্টেণ্টছবোৰ আহে, আৰু মোৰ টাইমততো তোমাৰ ৰাছিয়াৰ পৰাও আহিছিলে কণ্টেষ্টেণ্ট, তো ৰাছিয়াৰ পৰা আহিছে, তোমাৰ মহাৰাষ্ট্ৰ, মানে অল অভাৰ ইণ্ডিয়াৰ পৰা আহিছে আৰু, আৰু নৰ্থ ইষ্টৰ পৰা মই অকলে, ইমান আৰু ইমান ধুনীয়া ধুনীয়া মানুহবোৰ আহে, মানে চাই চাই অলপ ভয়ো লাগে নিজকে পাৰিম,
তেনেকুৱা এটা ফিল এটা আহে আৰু, কিন্তু ভাল লাগে আৰু চবে শ্বেয়াৰ কৰে, চব লেডিজ হয় না, টোটেল আমাৰ 43টা আছিলে কণ্টেষ্টেণ্টছ আৰু চব মেৰিড হয়, চব লেডিজ হয়, তো চবে কয় মোৰ ঘৰত মানা নাই কিন্তু মই এনেকে আহি গৈছো, সেইবিলাক এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰে, ভাল ভাল এক্সপিৰিয়েঞ্চ এটা পাইছো। ওকে, সো তুমি যেহেতু মিসেস ইন্ডিয়া ইউনিভার্স এম্বাসাডর হয় 2019 অর, হ্যাঁ সো হোয়াট ডু ইউ থিঙ্ক ইউ নো ইজ ডিফারেন্ট ইন ইউ, তোমার তাত কি ডিফারেন্স আসলে যোনটো ইউ নো বেলেগ কন্টেস্টেন্টে নাপালে বাট ইউ গট দিস টাইটেল, দ্যাট ইজ আ বিগ টাইটেল রাইট, সো তুমি কিয়? মই ভাবো যে তেহেতি যোনখিনি বিচাৰিছিলে চাকে, মেবি তেহেতি যোনটো মানে হেৰি বিচাৰিছিলে, যেনেকে মানে আমাৰ কি হয়, আমাৰ যোনটো আমি গ্ৰুমিং ফ্ৰম দ্য ফাৰ্ষ্ট ডে অফ গ্ৰুমিং, হা ফাৰ্ষ্ট ডে অফ গ্ৰুমিঙৰ পৰাই তোমাক তেহেতি চাই থাকে, তোমাক তেহেতি নটিচ কৰি থাকে, মানে গোটেই মানে অৰ্গেনাইজাৰছে চবে আমাক নটিচ কৰি থাকে যে তুমি কেনেকে কথা পাতা বা তুমি কেনেকে তুমি নিজকে প্ৰেজেণ্ট কৰিছা, হা তুমি নিজৰ কো কণ্টেষ্টেণ্টছৰ লগত কেনেকে বিহেভ কৰিছা, বা তোমাক যোনখিনি টাস্ক দিয়া গৈছে যে তুমি ফটোশ্বুটত এইটো এইটো ড্ৰেছ পিন্ধিব লাগিব, এইটো হেৰি কৰি আহিব লাগিব, ফটোশ্বুটটো কেনেকে হেৰি কৰিছা, বা সেইখিনিটো তোমাৰ ৱৰ্কটো কেনেকুৱা, তুমি কিমান মানে কনচেনট্ৰেচন দি তুমি নিজৰ কামটো কৰিছা, কৰিব লাগে বা কেনেকে কি কৰিব লাগে, তো কাট হৈ গৈছে লাইনটো, অলপমান কানেকশন হৈ গৈছে এতিয়া, ঠিক আচ্ছা আছে কথা। হৈছে ন, তো আমাৰ যেতিয়া কো কৰি মানে কোৰিঅগ্ৰাফাৰ্ছ বিলাকে যেতিয়া আমাক শিকাই থাকে যে তুমি এনেকে এনেকে ৱৰ্কটো কৰিবা, কিছুমান আছে আমাৰ মানে কণ্টেষ্টেণ্টছ বিলাকে মানে ইমান কনচেনট্ৰেচন নিদিয়ে কথা পাতি থাকে, হা এনেকে কথা পাতি থাকে, উৎপাত কৰি থাকে, মই কিন্তু মানে একদম এনেই অলপ ভয় ভয়কে আছিলো, ইমান বেলেগ বেলেগ মানুহ দেখিছো, ভয় ভয়কে আছো, আৰু এনেকে অকলে বাহিৰত মানে কেতিয়াও এনেকে যোৱা নাই মই সেই গুৱাহাটী মেডিকেল কলেজতে পঢ়িলো, ঘৰৰ পৰাই অহা যোৱা, চ' মই সেনেকে বাহিৰৰ মানুহ সেনেকে দেখা নাই, চ' মই অলপ ভয় ভয়কে আছিলো, চ' মই মানে অলপ মানে বেছি কনচেনট্ৰেচন দিছো, এনেকে কৈছে যে মই এনেকেই যাব লাগিব, এইটো কৰিছে যে এইখিনিয়ে কৰিব লাগিব, মানে পুৰা ডিচিপ্লিন ৱেত চলিছিলো, তেহেতি যি কৰিছে চব মানে সেইখিনি কৰিছিলো, মেবি তেহেতি চাগে কিবা এটা তাতে হেৰি হ'ল, সেইটো এটা হ'ব পাৰে। Okay, so there's a question for you, event creative cords. Okay. Question for you. ফিউচাৰ প্লেনস বুলি কবলে মোৰ যেহেতু মই এটা প্ৰফেশ্যন মোৰ ডক্টৰ হয়, চ' মই মেডিকেল লাইনটোতো কেতিয়াও এৰিব নোৱাৰো, আৰু যিহেতু মই আগৰ পৰাই সৰুৰ পৰাই যেনেকে মই নিজৰ পঢ়াটো মই নিজৰ সৰুৰ পৰাই স্কুলিঙৰ পৰাই মই নিজৰ পঢ়াটো বা বাকী হেৰিবিলাক তোমাৰ ডান্স কৰো, হেৰি কৰো, কো কাৰিকুলাৰ একটিভিটিজ যিমান আছিলে মই কেৰাটেও কৰিছিলো, চ' সেইখিনি মই সেনেকে যেনেকে মেইনটেইন সৰুৰ পৰা মোৰ সেইটো অভ্যাস আছে, সেইটো মই মেইনটেইন কৰি চলা, ত' মই এতিয়াও সেনেকেই মেইনটেইন কৰি চলিম, দুটাই সমানে মেইনটেইন কৰিম মই। চ' এতিয়া যিহেতু তুমি কৈছা যে মেডিকেল লাইন, মডেলিং লাইন সব তুমি মেইনটেইন কৰি আছা, ত' হোৱাট এবাউট ইয়াৰ ফেমিলি এণ্ড প্ৰফেশ্যন, হ্যাঁ কেনেকে মেইনটেইন কৰা, মেইনটেইন কৰা মানে কেনেকুৱা হয়, তোমাৰ ফেমিলি মানে প্ৰফেচনেল লাইফ আৰু পাৰ্চনেল লাইফটো কেতিয়াও মিক্স আপ কৰিব নালাগে, হা সেইটো মোৰ টোটেলি বেলেগ হয় দুটা, মোৰ মানে কি মই মানে চিষ্টেমেটিকেলি ৱেত চলো, হা তাৰমানে কেনেকুৱা হয়, এতিয়া ভাবিলে মোৰ আজি নেক্সট কালি মোৰ কিবা শ্বুট এটা আছে, তো মই ৰাতিপুৱা মানে ৰাতিকে নেক্সট মানে আগ ৰাতিয়ে মই মানে প্ৰিপেয়াৰ কৰি থৈ দিওঁ যে ব্ৰেকফাষ্টত যদি এইখিনি বনাব লাগে আগ ৰাতিয়ে মই কাটি মেলি থৈ মেলি ডাইৰেক্ট ফ্ৰিজত ভৰাই থৈ দিওঁ, তো নেক্সট ডে উঠি পেলাই লগে লগে সেইখিনি কাম কৰাৰ পিছত তুমি ধুনীয়াকে শ্বুটখিনি কৰি ল'ব পাৰা, তো তেনেকে সেইটো মেইনটেইন কৰা যায়, আৰু মানে তুমি যদি নিজৰ টাইম শ্বেডিউলটো মেইনটেইন কৰি ৰাখা যে ইমানৰ পৰা ইমানলৈকে মই এইখিনি কৰিম ইমানলৈকে, তাৰমানে দুটা লাইফ ধুনীয়াকে মেইনটেইন হৈ যায়। অবভিয়াছলি সেইটো ট্ৰু বাৰু, চ' যিহেতু তুমি কৈছা তোমাৰ এইখিনি কথা, চ' হোৱাট ডু ইউ ৱান্ট টু ছে এবাউট ইউ ন' আজিকালি মেৰিড ৱমেন বহুতখিনি আগবাঢ়িছে, ইউ ন' ইন কেছ অফ ইভেণ্টছ হওক বা তুমি বিউটি পেজেণ্টছ হওক মডেলিং হওক, চ' তোমাৰ মতে তোমাৰ ষ্টেণ্ডটো কি এইটোত, মানে শুড দে গ' অৰ হোৱাট একৰ্ডিং টু ইউ? অবভিয়াছলি যাব লাগে, বিকজ মই নিজেও সেনেকে আহিছো দিয়া, মানে মেৰিড হ'ল বুলি মানে তেহেঁতৰ টেলেণ্টটোতো একেই থাকে, হা বিফৰ মেৰেজ এণ্ড আফটাৰ মেৰেজ এগৰাকী মানুহৰ টেলেণ্টটোতো একেই থাকিব, হা যদি বিয়াৰ আগত যদি তেখেতৰ ভিতৰত সেইখিনি টেলেণ্ট আছিলে, ত' বিয়াৰ পিছতো সেইখিনি টেলেণ্ট থাকে,
কিন্তু মানুহ আমাৰ লেডিজ বিলাকৰ কি হয় ফেমিলি বা হেৰি ইমান ইনভলভড হৈ যায়, মানে মই নকওঁ যে ফেমিলিক সময় নিদিব বা হেৰি, ফেমিলিকটো অবভিয়াছলি সময় দিব লাগিব, কিন্তু ইমান ইনভলভড হৈ যায় নিজকে পাহৰি যায়। তো মই ভাবো যে নিজকে পাহৰিব নালাগে, নিজৰ আইডেণ্টিটিটো ৰাখিব লাগে। হা, আৰু আৰু এনেকুৱা হয় বস্তুটো, তুমি নিজে যদি হেপি নেথাকা, তুমি যি কৰি ভাল পোৱা বা যি হেৰি কৰি ভাল পোৱা, তুমি নিজে যদি হেপি নেথাকা, তুমি অবভিয়াছলি ফেমিলিক হেপি ৰাখিব নোৱাৰা, কেতিয়াও ৰাখিব নোৱাৰা, কেতিয়াও ৰাখিব নোৱাৰা। সো মই ভাবো আগতে ফার্স্ট নিজকে ভাল পাব লাগে, নিজকে ভাল পালেহে নিজৰ ভাল যিখিনি তুমি ভাল পোৱা সেইখিনি কাম কৰিলেহে তুমি ফেমিলিৰ কাৰণেও সেই ভাল পোৱা বস্তুখিনি তুমি কৰিব পাৰিবা। সেইটো বহুত ইম্পৰ্টেণ্ট। সো মই ভাবো এইখিনি কৰিব লাগে আৰু কনফিডেন্স হয়, কনফিডেন্স লেভেল বাঢ়ে বা নিজৰ আইডেণ্টিটি এটা আহে লেডিজ এজনীৰ, তো সেইটো কৰিব লাগে। ওকে, সো এতিয়া আমি সিরিয়াস কথাটো বহুত পাতিলো, এতিয়া অকণমান মই র্যাপিড ফায়ার রাউন্ড এটা রাখিছো তোমার কারণে। ওকে, সো তোমার মাইন্ডত যি আহে, তোমার ফার্স্ট ওয়ার্ড হোক বা সেন্টেন্স হোক বা এনি নেম হোয়াট এভার, সেটা তুমি কব লাগিব। ওকে, সো ফেভারিট কোট উইচ ইউ ফলো, কোট অর ইউ ক্যান সে মোটো অর এনিথিং। আচ্ছা, এটা বস্তু এটা ফলো করা, ফলো এটা করু যে মানে এটা আছিল, হ্যাঁ, স্ট্রেংথ এন্ড গ্রোথ কাম থ্রু কন্টিনিউয়াস এফোর্টস এন্ড হেৰি তোমার স্ট্রাগলস, গম পাইছানে? ওকে, তুমি যদি হেৰি নকৰা, মানে স্ট্রাগল নকৰা বা নিজৰ এফোর্টটো নিদিয়া, তো নিজৰ গ্রোথটো কেতিয়াও নহয়। তো মই সেইটো সদায় ফলো কৰো আৰু মই সব বস্তু মই স্ট্রাগল কৰি কৰিয়ে পাইছো। সেইটো মই, সেইটো মোৰ লগত বহুত এপ্লিকেবল হয়, পঢ়াৰ পৰা আৰম্ভ কৰি হেৰি পৰা বহুত স্ট্রাগল কৰি কৰি মানে কৰিছো। সো হেতুয়ে মই ভাবো সদায়। ওকে, so favorite co-model you have worked with, co-model to me jar logot kaam kare, it may be a guy, it may be a female, whoever. Acha, favorite co-model guli modu bohoto logot ekelege korisu, kintu mane ki hok particular ejonor naam lobo nwaru because sobor pra belek belek bostu hikisu মই, মানে মই এতিয়া মই নিজৰ ছিনিয়ৰৰ পৰাও কিবা কিবি শিকিছো বা মই নিজৰ জুনিয়ৰ স্কিনিৰ পৰাও কিবা কিবি শিকিছো। সো সবৰ পৰা বেলেগ বেলেগ বস্তু শিকা গৈছে, সেইকাৰণে মোৰ পাৰ্টিকুলাৰ এজনৰ নামটো মই ল'ব নোৱাৰিম। ওকে ওকে, সো ফেভৰিট ডিজাইনাৰ, ফেভৰিট ডিজাইনাৰ, ডিজাইনাৰ আছে মোৰ, মানে বহুত কিজনকে ভাল লাগে, মানে আৰু যিহেতু মই মডেল হয় বহুতৰ ড্ৰেছ পিন্ধিছো, বহুতৰ ড্ৰেছ পিন্ধিছো, বহুতৰ পিন্ধাও নাই, বাট ষ্টিল মই দেখিছো, মানে কালেকশ্যনস বোৰ দেখা পাইছো কেনেকুৱা হয় কি হয় ভাল লাগে। আৰু আমাৰ নৰ্থ ইষ্টৰ যিমানখিনি ডিজাইনাৰ্ছ আছে বহুত টেলেণ্টেড আছে আমাৰ ডিজাইনাৰ্ছ খিনি, কিন্তু মই বিয়াৰ আগৰ পৰাই মই জ্যোতি কাশ্মীৰীৰ ড্ৰেছ খুব পিন্ধিছিলো আৰু এতিয়াও মই তেখেতৰ ড্ৰেছে পিন্ধা পিন্ধা যায় মোৰ, বিকজ মানে মই আগৰ পৰাই পিন্ধিছো বিয়াৰ আগৰ পৰা। সো মোৰ কালেক্ট, মানে মই কেনেকুৱা পিন্ধি ভাল পাওঁ বা মোক কেনেকুৱা শ্বুট কৰে, তো কাশ্মীৰী, ইয়া কাশ্মীৰী বা আৰু জ্যোতি দাই ভালকে জানে। সো Okay, there's a comment for you, Dr. Jibishmita, you are very talented in your profession with lots of positive attitude. You Thank have you. A very supportive husband and family. I don't hope, but I'm sure that you will have a bright future. And it's from Event Creative Gods. Thank you so much. And there's Ananya Datta also commenting, love, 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 love. Oh, hi dear, love you. Okay, so... anything you would love doing but you did not try yet, kiba tuma koriba birat mon ase kintu tumi kora nai ba para hua nai? Ha, moi mane moi actually ki hoy bahut pampered child asilu agor pora, to muk parents e to muk kitiao okole kobat jabole ba mur friends er logot kiteba eneke ulai jabole, mane out of station mo kitiao eneke okole goi pua nai. Ha, aru mu eta husband eo muk he pampered nistake rakhe বহুত, মানে সৰুতে যেনেকে আছিলো এতিয়াও কানেকশ্যন হেৰি, মই অকলে ক'ৰবাত একদম পাহাৰৰ ওপৰত গৈ 10 দিনমান, মানে উইদাউট মানে এনি কানেকশ্যন, মানে কানেকশ্যন উইথ দা আউটাৰ ৱৰ্ল্ড, নো ফোন কলস, নাথিং, মানে ফোন চোন নালাগে, মই নেচাৰ অকলে বহি অকণমান মি টাইম স্পেণ্ড কৰিব বিচাৰিছো। ওকে, সো মই ফিউচাৰ গোলছৰ এটা কোৱেশ্যন ৰাখিছিলো কিন্তু সেইটো অলৰেডি সোধা গৈছে, তো মই এতিয়া বেলেগ এটা অলপ সুধিছো, হোৱাট ইজ লাভ ফৰ ইউ? লাভ, লাভ টু বুলি ক'লে মোৰতো এইটো আহে, প্ৰথমটো আহে ৰেচপেক্ট,
ইট মে বি জুনিয়র বুলি, জুনিয়র হক সিনিয়র বুলি নহয়, সিনিয়র জুনিয়র বুলি নহয়, এজন এজনের প্রতি রেসপেক্টটো লাগিব মেইনলি, আর বিশ্বাসটো লাগিব, আর হেৰি আন্ডারস্ট্যান্ডিং টো বহুত ম্যাটার করে, আন্ডারস্ট্যান্ডিং ম্যাটার করে, সেই গোটেই কম্বিনেশন টো এটা মিলাই পেলাই হে তোমার লাভ টো হয়। আর তুমি ইট মে বি ইয়োর লাভার মানে বয়ফ্রেন্ড গার্লফ্রেন্ড বা হাজবেন্ড ওয়াইফ অর বিটিও প্যারেন্টস যোনটো রিলেশন হয়, হ্যাঁ, তো সেইটো গোটেইখিনি মিলাই মেলি তোমার যোনটো আন্ডারস্ট্যান্ডিং থাকে, যোনটো তোমার হেৰি থাকে, মানে কি সাপোর্ট, সাপোর্ট মানে কিছুটুক সাপোর্ট করিব, হ্যাঁ, তো গোটেইখিনি মিলাই মেলি মই ভাবো। গোটেইখিনি মিলাই। Okay, so there's a last question. Jodi Jubishmita, Dr. Jubishmita Saikyat, ami define koriba lage eta word ot. Ki hobo baro? Acha. Eta word ot. Eta word, eta sentence, whatever. Eta sentence aru. Acha, moi buli kom. Simple, then alap childish hoy. Okay. Then, আৰু কি কম, yes, pampered to হয় obviously বহুত, okay, okay, so like childish, pampered and this kind of, yeah, simple, okay, so there's a compulsory question for every guest of mine, okay, so like in the coming 5 years or 7 years তুমি নিজক ক'ত চাব বিচাৰিছা বা তোমাৰ কিবা প্লেন আছে নেকি সোসাইটিৰ কাৰণে কিবা কৰাৰ? 5-7 years পিছত মই তো নিজকে যোনটো মোৰ প্ৰফেশ্যন হয় সেইটো দি মই মানুহকো সার্ভ কৰিমে, সেইখিনি মই বহুত কৰিব বিচাৰো, যে মোৰ মানে বহুতখিনি মানুহক মই নিজৰ মেডিকেল লাইন টো দি মই সার্ভ কৰিব পাৰিম, আৰু এইটো যোনটো এতিয়া মই ফেশ্বন ইণ্ডাষ্ট্ৰিত আছো সেইটো ইণ্ডাষ্ট্ৰিটো মই এনেকুৱা বিচাৰো যে মোক দেখি বাকী লেডিজ বিলাকে ইনস্পায়াৰ হয় যে মই আৰু ভাল, এতিয়া যিমানখিনি কাম কৰিছো, যোনখিনি এড কৰিছো বা এক্টিং মানে মিউজিক ভিডিঅ'জ কৰিছো বা যিখিনি কৰিছো বা ক্ৰাউন যিখিনি জিকিছো, চ' সেইখিনি দেখি আৰু যাতে মই আৰু ভাল কিবা কিবি কৰিব পাৰো, সেইখিনি দেখি যাতে বাকী লেডিজ বিলাক ইনস্পায়াৰ হওক, মানে সেইটো বিচাৰো মই। Okay, so that is a very good thing. Okay, so jehetu ami wrap up koribo lagibo joldi, so first of all thank you that you came thank to you my so show thank you no it nena and for all the viewers kibata tumi the last word like you know for the viewers of no it nena acha viewers of moi etue kom je bhalke thakok mane ghorot thakok bhalke যেহেতু এতিয়া করোনা, করোনা COVID-19 আমার একদম পৃথিবীখন হেৰি কৰি পেলাইছে, কিন্তু হতাশ হব নালাগে, মানুহে মনটো বেয়া কৰিব নালাগে, নিজৰ কাম, এতিয়া যদিও মানুহৰ কাম বন হেৰি হৈ গৈ আছে, মানে অলপ কমি গৈছে মানুহৰ কাম বা ইনকামত হেম্পাৰ কৰিছে সবৰে, সো লাইফষ্টাইল বিলাক হেম্পাৰ হৈছে সবৰে, কিন্তু হেৰি হেৰি হব নালাগে, ডিপ্ৰেছ হৈ যাব নালাগে, বিকজ এইটো যিহেতু আহিছে এইটো যাবই, হ্যাঁ, এটু আহিছে তো যাব, আমি একেলগে সবে মিলি পেলায় হেৰি করিলে ঠিক হয়ে যাব, একু নাই, ভাবিব নালাগে, নিজের ফিউচার প্ল্যানস খিনি করে থাকক, এটু সময়ত কি করব পারিম নেক্সট বা কি হেৰি করিম, এটু সময়ত সেটু করে থাকক, আর এটা ভাল সময় পাইছে মানে নিজকে অলপ টাইম দিবলে বা ভাবিবলে কি করব পারি, তো মই হেটুই কম সবকে। সো ইটস লাইক স্টে পজিটিভ স্টে হোম, ইয়া, Okay, so thank you, Ba, to me, Ahar Karne, and I wish you lots and lots of success in the thank coming you, years. Tumar ji planning ase, tumar ji future goals ase, I hope so, you know, you get everything. Thank and you so much. Also, thank you to all the viewers. So, first of all, you know, okay, one second. Okay, there was a comment, so I thought there was a question. Achha. Okay, so thank you, Ba. And thank you. I hope to catch you again, you know, for a long time this time. Jihe to ebar ami short time a trap up kori wala hai. Short time a Okay, so Ba, thank you and stay safe, stay home. Thank you. Take care. Chala, ta-ta. Bye-bye. Okay, so this was a Jubishmita Saikya with us, and I hope you know you catch me again, you know.
for my next interview. I have exciting, you know, interesting guest for my coming interview. So till then, stay tuned with Know with Nana. Thank you.